সৌটো বহুত জেনুইন। হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু ৰিংকুছ ব্লগ। ৰিংকুছ ব্লগৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেওনা পাতি কিমান মাছ পালোঁ তাকে দেখুৱাম। এতিয়া মই আপোনালোকক দেওনা কি দেখাই দিম, কিছুমানে চিনি নাপাব কিছুমানে পাব। এইখন হৈছে দেওনা, এফালেদি পানী অহা যোৱা কৰে, এই পথাৰখনৰ পানীটো এইটো ৰাস্তা দিয়ে অহা যোৱা কৰে। তাৰপিছত এতিয়া তাতে আমি এনেকৈ বান্ধ মাৰি দিলোঁ, বাঁহৰ এনেকৈ বনালে পানী বান্ধ মাৰি দিছোঁ, দেখিছেনে? তাৰপিছত এইটো গৰু আঁঠুৱা এটা দিলোঁ। এতিয়া ডাঙৰ বোৱালী মাছ, শাল মাছ, শ'ল মাছ এইবিলাক জঁপিয়াই লৈ পানি এইখনত, এফালেতো যাব বিচাৰিব ন পানী কমি যোৱাৰ পাছত, এইখনত জঁপিয়াই লৈ পানি খুন্দা খাই ইয়াত জঁপিয়াই দিয়ে। খুন্দা খাই লৈ পানি মাছটো তাৰমানে জাপ মাৰি দিয়ে, তাৰপৰা ইয়াতে পৰে। আৰু এইখনত কিমান মাছ পালোঁ আপোনালোকক দেখাম। আজি ভিডিঅ' কৰি থৈছিলোঁ, দিয়া নাছিলোঁ, আজি গোটেইখিনি দেখাই দিম। ভিডিঅ' দি থাকিলে চোৱে চাই লৈ পানি মাছবিলাক ইয়াৰ পৰা ৰাতি চু কৰি লৈ গুচি যায়, সেইকাৰণে এতিয়া ভিডিঅ' দিয়া, এতিয়া একেবাৰে ভিডিঅ' দি দিম কিমান মাছ পালোঁ এইটো ছিজনত। এতিয়া পানী শুকালে আৰু মাছ নপৰে আৰু। আৰু এইখন আপোনালোকৰ ফালে কি বুলি কয় কমেণ্টত জনাব, আমাৰ ফালে দেওনা বুলি কয়। এখন এইখন এই বাঁহৰ এখন যে দিছোঁ এখন বান্ধ, এনেকৈ আঁঠুৱাটো পাতি দি লওক, তেতিয়া দেওনা বুলি কয়। মাছটো খুন্দা খাই ইয়াত পৰি যায়। কিমান মাছ পালোঁ ইয়াকে দেখাম আজি। এইফালে দনিকণা মাছবিলাক যাবলৈ ধৰি আছে, বান্ধি থোৱা দেখি যাব পৰা নাইকিয়া। বন্ধুসকল, ৰাতিপুৱা এতিয়া 5টা বাজিছে, 5টা বজাত যে উঠি দেওনা চাবলৈ আহিছিলোঁ, এফালে দেওনা মাছ পৰি আছে নে তিতি আছে এইবিলাক দেখিছেনে, মাছ পৰি আছে নিশ্চয়। এইফালে এইটো চাওক, এইটো বোৱালী মাছ, আধা কেজিমান হ'ব, বেছি ডাঙৰ নহয়। ভাই আৰু এইফালে ভালেও তেতিয়া এইফালেও তাৰ আছে সেইটো। আজি 2টা পৰিলে, এইটো দেখি পোৱা নাইকিয়া, এইটো চাওক, এইটো 1.5 কেজিমান হ'ব। বা আকৌ এয়া বাল্টিং আনিবলৈ আহিলোঁ, বাল্টিং নানিছিলোঁ মাছ নাপায় বুলি, মাছকেইটা উঠাই লৈ পানি দেখাই আছোঁ, বহুত বেছিয়ে সৰু এইটো, 1.5 কেজিও নহয়। এটা এইটো এইটো মৰি গ'লগৈ। এই ভাই এই গোন্ধটো সোমাইছিলে, দেখাই নাছিলোঁ। অঁ এইটো মৰি গ'লগৈ চক, ইয়াক মই মনে কৰা নাছিলোঁ, এতিয়া দেখিছোঁ। 3টা পৰিলে ৰাতি, ৰাতিপুৱা টোপনিও খোৱা মুখাত আছোঁ দেই, ভালকৈ জুচ দিব পৰা নাই। মানুহে আকৌ ক'ব মাছবিলাক তহঁতি পেলাই লৈছ, ইমান মাছ ক'ৰ পাম বা কিনি কিনি আনি পেলাই থাকিবলৈ। এতিয়া 20টা ওপৰত পৰিলে এবছৰ, শাল মাছ 4টা পৰিছে, বোৱালী মাছ ঢেৰ পৰিলে, তুলিবই পৰা নাই। এইটো বোৱালী মাছটো চাই চাওক, 2টা হ'ল আৰু এটা এফালে আছে, এইটো পোৱা বেছি দেৰি হোৱা নাই চাগে, উৎপাত চক এইফালে গুচি গৈছে। আজি আচক 3টা মাছ পালোঁ। ৰাতি এটা পাইছিলোঁ, এইটো পুখুৰীতে জীয়াই দিলোঁ। এতিয়া সৰুটো বহুত জীয়াই দিওঁ নি, এইটো জীৱ জানো, এইটো বেছি ডাঙৰ নহয়, আৰু ঘৰত মাছ আছেই কালিও নাই, এইটো জীয়াই দিওঁ। চা জীয়াই দিলোঁ আমাৰ পুখুৰীটোত,
দুটা আছে, দুটা লৈ যাওঁ। কিন্তু অলপ ডাঙৰ এটা মৰি গ'ল। বন্ধুসকল, মায়ে ইটো মাছো জীয়াই দিবলৈ ক'লে। ঘৰত এইটো ঘৰত বোৱালি মাছ আছেই, আমাৰ বোৱালি মাছ খাই খাই এমনি লাগিছে, যেতিয়া জীয়াই দিওঁ। যা মই নিজাবি দেই, সেইটো চাওক যোৱাই নাই। বোৱালি মাছবিলাক দুখ পালে জলদি মৰি যায়, মৰি যায় বুলিয়ে ভয়। দুটা জিয়াইলোঁ, কালি ৰাতি এটা জিয়াইছোঁ, তিনিটা জিয়ালোঁ এতিয়ালৈকে। বন্ধুসকল, বাহনীত বাঁহ কাটিব আহিছোঁ আসাম পুলিচৰ ইণ্টাৰভিউৰ বাবে। চিনাপটো অহা নেকা, 12 চাত 13 চাত আহিছে একদম টানিজনী, আৰু 5 তাৰিখে ইণ্টাৰভিউ। সেইকাৰণে ঘৰতে চিনাপ এডাল বনাই লওঁ বুলি আহিছোঁ। এয়া বাঁহ কাটিবলৈ আহিছোঁ অনুপদাই, মই কাটি দিয়া। জেই পুলিচ বাবা, চিন্তা কৰিয়ে কাটি দিয়া আৰু। এতিয়া মাৰিডালৰ কাৰণে বাঁহ কাটিবলৈ আহিছোঁ। আমাৰ ঘৰত সৌবা নাইকিয়া, অনুপদাহঁতৰ ঘৰৰ পৰা আহিছোঁ। অনুপদাই মোক সৌবাটো স্পন্সাৰ কৰিছে। আপোনালোকক কাৰোবাক যদি জাতি বা ভলুকা বা লাগে, এতিয়া মোক কণ্টেক্ট কৰিব। অনুপদৰ ঘৰত আছে জাতি বা 100 টকা আৰু ভলুকা বা 150 টকা। নিজে চাই লৈ পানি কাটি লৈ যাব। আমাৰ পানী চকা, যোৰহাটৰ পানী চকা ওচৰ পাঁজৰ মানুহ। চিলিঙিডাল বনাই হৈ গ'ল, এঘণ্টা বনাইলোঁ। ৰাতিপুৱা একদম যেতিয়া দেখোঁ যাতে চিলিঙিডাল মাৰি থাকিব পাৰিম, মন গ'লেই হ'ল আৰু। চিলিঙিডাল দেখিলে যাতে মাৰিব পাৰোঁ, নহ'বা এক্সিডেণ্ট নাহিব। এইকেইদিন আৰু কষ্ট কৰিব লাগিব। অনুপদাই বহুত সহায় কৰিলে, অনুপদা নহ'লে আজি এডাল বনাব নোৱাৰিলেহেঁতেন। বন্ধুসকল, এতিয়া ফিল্ডলৈ গৈ আছোঁ। ফিল্ডত আজি বা এজনীয়ে সহায় এখন দিছে, তাক খাই লৈ পিনি অলপ প্ৰেক্টিচ কৰিব লাগিব। ফিল্ডত সকলোৱে জাপৰ প্ৰেক্টিচ কৰি আছে, এক্সিডেণ্ট মাৰি আছে। এয়া 17 ফুট এক্সিডেণ্ট মাৰিছে। আমাৰ ফিল্ডত দৌৰি থকা বা এজনীয়ে আসাম পুলিচৰ ইণ্টাৰভিউ ভাল হ'বৰ বাবে এখন আগবঢ়াইছে। ইয়াত তাৰে প্ৰসাদ বিলাই আছে। এজন ৰান্ধনি, ৰান্ধনীয়ে চাৰিটাকল লৈছে এইবিলাক। ফিল্ডৰ পৰা প্ৰসাদ চখাদ খাই আহি গ'লোঁ। এতিয়া ৰাতি হৈ গ'ল, এতিয়া দেওনা চাবলৈ আহিছোঁ। সেইটো চাওক, বোৱালী মাছ এটা পৰি আছে, সেইফালেও এটা আছে বোলে। এইফালেও এটা আছে, দুফালে আজি দুটা মাছ। শাল মাছটো বেছি ডাঙৰ নহয়, অকণমানি সেইটো আনি লওক বান্ধিলে। পাত দিল দেই, ইয়া এই আগৰ গুচি গ'ল। সেইটো বেলটো অলপ ডাঙৰ, হয় ৰহা বোৱালি মাছ। বন্ধুসকল, এজাক বৰষুণতে দুটা পালোঁ, এটা বোৱালি এটা শ'ল মাছ। বোৱালিটো 1 কেজিমান হ'ব নেকি চাওক। এঘণ্টা বৰষুণ দিলে। বৰষুণৰ পাছত চাবলৈ গৈছিলোঁ দেওনাখন, এয়া দুটা মাছ পালোঁ। আৰু ৰাতি চাগে পৰিব, যদি পৰে দেখাই আছোঁ। আধা ঘণ্টামানৰ পাছত আকৌ আহি গ'লোঁ, আকৌ মাছ এটা পৰি আছে। বেছি ডাঙৰ নহয়, অকণমান সেইটো। মাছ চাবলৈ আকৌ এবাৰ আহি গ'লোঁ, আৰু মাছ পৰি আছে, পোৱালি মাছ। বন্ধুসকল, আৰু বোৱালি মাছ দুটা পৰিলে, এইটো ৰাতিপুৱা খাল। এতিয়া এইটো বোৱালি মাছ চাওক, এইটো আধা কেজিতকৈ বেছি হ'ব অলপ। দুটা পৰিলে, মা পাপাই নিবলৈ গৈছিলে, নগ'লোঁ, নপৰে বুলি নগৈছিলোঁ। কিন্তু দুটা বোৱালি মাছ পৰিলে, এতিয়া 7:00 বাজিছে আৰু ৰাতিকৈ পৰিবই। আৰু এটা ভিতৰত জীয়াই থৈছোঁ, সেইকেইটা এতিয়া কাটিবৰ বাবে উলিয়াই আনিছে। আজিয়ে শ'ল বোৱালিটোৱে ফুলটোৱে কাটিব, এতিয়া জিন্দা জিন্দা। আৰু এফালে দুটা জীয়াই থৈছোঁ, দিনত লগা বোৱালি মাছ, শাল মাছটো আৰু
এটা বইল দা পালে ইয়া সক এটু খাল তো অল ডাঙ খাল তো ধরি সো আর এটু বইল তো ইটুত কে অল ডাঙ কে আ হাত হগা মা হব ওকে আর রাতি কি মান পা আপনা লোক দেখা থাকিম ইয়া সক দুহল আকো মাছ চাবলে আইছো পাওনা নাপাও আপনা লোক দেখা আইছো গুই আসো ভাই ওই ভাই এটা পুরিছে এই বোয়ালি এটা পুরিছে বন্ধুসকল চক কি জঁপিয়াইছে চক এইটো জিন্দা জিন্দা বোয়ালি পুৰিছে বন্ধুসকল আজি বৰ্তমানলৈকে পাঁচটা হ'ল তিনিটা বোৱালী মাছ দুটা শাল মাছ উহু আৰু পৰিবলৈ আছে ৰাতিটো ৰাতি বেলেগ মানুহে লৈ যাবও পাৰে আহি থাকিব লাগিব আমি এনেকৈ দুটা জীয়াই থোৱা আছে দুটা কাটিলে এতিয়া আৰুতো জীয়াই দিওঁ আজি গোটেই ৰাতিটো মাছ পৰিব ৰাতি ৰাতি গৈ থাকিম চব তিনিটা গ'ল এতিয়ালৈকে সেইকেইটা থকাহেঁতেন ভাল লাগিলহেঁতেন কাটিয়ে এতিয়া খাবলৈ বনাই দিলে মাছি মাছ উহু এনেকুৱা লোকেল মাছ আপোনালোকে পায়নে নাপায় আৰু কিছুমানে কমেণ্টত কয় মিছা ভিডিঅ' ফেক ভিডিঅ' নিজে পেলাই লওঁ বুলি এতিয়া লাইভ দেখাইছোঁতো চাই লওক লাইক কৰিব শ্বেয়াৰ কৰিব আৰু অসম পুলিচত পাবলৈ আশীৰ্বাদ কৰিব।